বন্ধুসকল নমস্কাৰ ৰাজ্য চৰকাৰৰ চাৰ্কল অফিচৰ অধীনত বহু সংখ্যক ফিল্ড এছিষ্টেণ্ট পদ মুকলি হৈছে বন্ধুসকল এই পদসমূহৰ বাবে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থীৰ মিনিমাম শিক্ষাগত অৰ্হতা হায়াৰ ছেকেণ্ডাৰী পাছ হ'ব লাগিব লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব বুলি উল্লেখ কৰিছে আৰু বন্ধুসকল এই পদসমূহ ক'ত কেনেকৈ মুকলি হৈছে জনাবলৈ যত্ন কৰিছোঁ চাওক প্ৰথমতে আছে মৰিগাঁও চাৰ্কল অফিচ অৰ্থাৎ মৰিগাঁও চাৰ্কল অফিচত 20টা পদ খালী হৈছে আৰু মায়ং চাৰ্কল অফিচৰ খালীপদৰ সংখ্যা হ'ব 32টা মিকিৰ ভেটাৰ বাবে হ'ব 5টা লাহৰী ঘাটৰ বাবে হ'ব 15টা আৰু ঘোঁৰাগাঁৱৰ বাবে হ'ব 13টা বন্ধুসকল এই ফিল্ড এছিষ্টেণ্ট পদসমূহ ডাইৰেক্ট সাক্ষাৎকাৰৰ যোগেদি বাছনি কৰিব আৰু সাক্ষাৎকাৰ নিৰ্দিষ্ট চাৰ্কল অফিচতে অনুষ্ঠিত হ'ব বুলি উল্লেখ কৰিছে অনুষ্ঠিত হোৱাৰ তাৰিখটো হ'ব এপ্ৰিল মাহৰ 6 তাৰিখ আৰু সেইদিনা প্ৰাৰ্থীসকলে চাওক 9:30 বজাৰ পৰা 11:30ৰ ভিতৰত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু প্ৰাৰ্থীৰ বয়সটো মিনিমাম 18 বছৰ আৰু মেক্সিমাম 40 বছৰ বুলি তেওঁলোকে ধাৰ্য কৰিছে এতিয়া বন্ধুসকল এই পদসমূহৰ বাবে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থীসকলে আকৌ এবাৰ কৈ দিছোঁ তেওঁলোকৰ নিৰ্দিষ্ট চাৰ্কল অফিচত গৈ সাক্ষাৎকাৰৰ যোগেৰে নিযুক্তি পাব পাৰিব